নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাইছে সাহি টেকনোলজি ইউটিউব চেনেল প্ৰতিদিনৰ দৰে আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছো তে ভিডিঅটো আপোনালোকে সম্পূৰ্ণভাৱে চাব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅসমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোকে সোনকালে পায় তে আহকচোন আজি এই ভিডিঅটো আৰম্ভ আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈছে কিয়নোত কৈছে যে বিপিএফ বিজেপিৰ মিত্ৰতা কফিনত কেক গজাল হিমন্ত ৰঞ্জিত হাগ্ৰামা আমাৰ আদৰ্শ নহয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰণ মন্তব্য লগতে অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে বিপিএফ আৰু বিজেপিৰ মিত্ৰতা কফিনত কেক গজাল মাৰিলে বিজেপিয়ে শনিবাৰে কোকৰাজাত অনুষ্ঠিত হোৱা বিজেপিৰ সাংগঠনিক সভাত অসম ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগন্তুক বিধানসভা নিৰ্বাচনত ইউ পি পি এলৰ সৈতে মিত্ৰতা হ'ব বুলি মন্তব্য কৰাৰ পাছতে বিপিএফ আৰু বিজেপিৰ পাঁচ বছৰীয়া মধুজ্যোতি সিন্দিকা মিত্ৰতাৰ যে অন্ত পৰে সেয়া কাৰ্যত স্পষ্ট হৈ পৰিছে আৰু লগতে ইয়াত কৈছে বিজেপি আৰু বিপিএফৰ মিত্ৰতা এতিয়া ভংগ হোৱাৰ মাতো আনুষ্ঠানিকতাহে বাকী আছে সেয়া অহা 24 জানুৱাৰীৰ গৃহমন্ত্ৰীৰ উপস্থিতি ইউ পি পি এলৰ সৈতে অনুষ্ঠিত হ'বলগীয়া বৈঠকৰ পিছতে মিত্ৰতা মধুচন্দ্ৰিকা অৱসান ঘটিব আৰু ইয়াত অতি গুৰুত্বপূৰ্ণ কথাতে কোৱা হৈছে কোকৰাজাৰ চিকনাজাৰ আৰু টাইকোৱাণ্ডো আৰু জিমো নেচিয়াত শনিবাৰে বিজেপিৰ সাংগঠনিক সভাত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বৰ্তমান ইউ পি পি এল আৰু জি এছ পিৰ সৈতে যি নতুন মিত্ৰতা সাৰথি কৰিছে আগন্তুক বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াটো হ'ব বুলি নিশ্চিত কৰিছে আৰু লগতে কৈছে এধাপ ওপৰলৈ গৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে মিত্ৰতা ইউ পি পি এলৰ সৈতে হ'ব হাগ্ৰামা আমাৰ আদৰ্শ নহয় আমাৰ আদৰ্শ নৰেন্দ্ৰ মোদী বুলি উল্লেখ কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বিদেশীত ইমান দিনে যি ব্যক্তিপূজা আৰু তুষ্কৃতিকৰণৰ ৰাজনীতি চলিছিল সেয়া ভোটাৰ ৰাইজে অন্ত পেলাবলৈ সাজু হৈছে আৰু ইয়াত কৈছে যি সময়ত বিপিএফৰ সৈতে মিত্ৰতাকালীন সময়ছোৱাত বিজেপিৰ নিৰ্বাচিত সদস্য ধৰ্মনাৰায়ণ আখাৰাসক কাৰ্যবাহী সদস্য দিবলৈ হাগ্ৰামা মহিলাক অনুৰোধ কৰাৰ সত্ত্বেও হাগ্ৰামা মহিলাক সেয়া একেষাৰে নাকচ কৰিছিল আৰু আজি এই বি টি চি বিজেপি দলৰ পৰা কেইবাগৰাকীও সদস্য কাৰ্যবাহী সদস্য পদ লাভ কৰিছে আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে অসমৰ সকলো শিক্ষাৰ্থীসকলৰ বাবে কিয়নো ইয়াত কৈছে যে স্কুল কলেজ যোৱা ছাত্ৰ ছাত্ৰীয়ে পাব প্ৰতিদিনে ক্লাছৰ বাবদ 100 কোটি টকা আৰু এই কথা ঘোষণা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে ৰাজ্যৰ শিক্ষাৰ্থীলৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা ৰাজ্যৰ প্ৰতিগৰাকী ছাত্ৰীয়ে প্ৰতিদিনে স্কুল কলেজলৈ যোৱাৰ বাবদ 100 কোটি টকা দিবৰ ইচ্ছা প্ৰকাশ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে স্নাতক বৰ্ষৰ ছাত্ৰীকো কিতাপৰ পত্ৰৰ বাবদ হ'ব 1500 টকাকৈ দিব আৰু মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে এই সন্দৰ্ভত ইতিমধ্যে পৰিকল্পনা আৰম্ভ কৰা হৈছে আৰু লগতে ইয়াত কৈছে আনহাতে বিশ্ববিদ্যালয় শিক্ষাৰ্থীক 2000 টকাকৈ প্ৰদান কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে কয় উল্লেখযোগ্য যে স্নাতক পৰীক্ষাৰ্থীক 1500 টকা আৰু বিশ্ববিদ্যালয় শিক্ষাৰ্থীক 2000 টকা প্ৰতিমাহে দিয়া হ'ব শেষত আৰু এই কথা সিদ্ধান্ত কৰে ৰাজ্য চৰকাৰে আৰু ইয়াত কৈছে শিৱসাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা কৰে আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈছে কিয়নো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লুইন জ্যোতি গগৈৰ মাজত বাকযুদ্ধ লিপ্ত হোৱাৰ পাছতেই লুইন জ্যোতি গগৈ স্পষ্ট মন্তব্য ইয়াত কৈছে অসমৰ ৰাইজে শক্তিশালী জাতীয়তাবাদ বিচাৰে এইবাৰ ৰাজনৈতিক বতাহ পৰিৱৰ্তন হ'বই আৰু ইয়াত প্ৰথমতেই কৈছে যে আজি হাজোত নিৰ্বাচনী প্ৰচাৰ সভা দলটোৰ নৱনিৰ্বাচিত সভাপতি লুইন জ্যোতি গগৈ কয় যে হাজোৰ এই সভাই প্ৰমাণ কৰিলে যে হাজোৰ ৰাইজে জাতীয়তাবাদ বিচাৰে সাম্প্ৰদায়িক ৰাজনীতি নিবিচাৰে অসমৰ ৰাইজে শক্তিশালী আৰু জাতীয়তাবাদ বিচাৰে অসমৰ ৰাইজে এতিয়া এক সংকট আছে কাৰণ ৰাজ্যত এতিয়া হিন্দু আৰু মুছলমানৰ ৰাজনীতি চলি আছে আৰু লগতে অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে লুইন জ্যোতি গগৈ স্পষ্টভাৱে কয় যে যেতিয়াও ভাৰতৰ সমস্যাৰ বিৰুদ্ধে মাত দিয়া হয় তেতিয়া হিন্দু আৰু মুছলমানক লগাই দিয়া হয় কোনো বিজেপি আৰু কোনো ADFৰ আমাক সম্পৰ্ক কৰিব নোৱাৰে ৰাইজ একত্ৰিত হৈ আমি জাতীয়তাবাদ আগুৱাই লৈ যাব লাগিব ৰাজ্যত এতিয়া প্ৰলোভন আৰু বিভেদৰ ৰাজনীতি আৰম্ভ হৈছে কিন্তু আমি যুঁজ দি যাম আনহাতে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাটোৱে লুইন জ্যোতি গগৈ কয় যে যি সৌতকে মোগলৰ কথা কৈ আছে তেওঁলোকে আমাৰ মাটি ভেটি শোষণ কৰিব এইবাৰ অসমত ৰাজনৈতিক বতাহ পৰিৱৰ্তন হ'বই আকাশত জাতীয়তাবাদ নীলিম পতাকা উদ্বোধন হ'ব পাছতো আৰু দিনটোৰ এটা বহুতেই ডাঙৰ গুৰুত্বপূৰ্ণ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে ৰাজ্যৰ সকলো কৰ্মচাৰীসকলৰ বাবে বহুতেই ভাল খবৰ চৰকাৰে নতুন আঁচনি হাতত লৈছে আৰু লগতে চৰকাৰে কৈছে যে এই আঁচনিৰ ফলত ৰাজ্যৰ বহু লক্ষাধিক কৰ্মচাৰী লাভান্বিত হ'ব আৰু চৰকাৰে এই আঁচনিৰ বাবে খৰচ কৰিব 22,810 কোটি টকা আৰু লগতে ইয়াত কৈছে কৰোণা সংকটৰ মাজতে বৃদ্ধি পাইছে নিবনুৱা সংখ্যা ইয়াৰ পৰিপ্ৰেক্ষিতত আজি নৰেন্দ্ৰ মোদীৰ অধ্যক্ষত অনুষ্ঠিত হয় এই বৈঠকত মোদীয়ে সংস্থাপনৰ বৃদ্ধিৰ বাবে আত্মনিৰ্ভৰ ভাৰত ৰোজগাৰ যোজনা ইতিমধ্যে মঞ্জুৰি প্ৰদান কৰিছে আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে উল্লেখযোগ্য যে আঁচনিত কেন্দ্ৰীয় চৰকাৰ খৰচ হ'ব 22,810 কোটি টকা এই আঁচনিৰ ফলত 58 লাখতকৈ অধিক কৰ্মচাৰী লাভান্বিত হ'ব অন্যহাতে কিছুদিন পূৰ্বে নিবনুৱাৰ প্ৰতি লক্ষ্য ৰাখি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আত্মনিৰ্ভৰ ভাৰত পেকেজ 3.0 ঘোষণা কৰিছিল
আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে মোদী চৰকাৰ এই আসনৰ অধীনত নতুন কৰ্মচাৰী সকলো লাভাৱৰে অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে উল্লেখযোগ্য যে এই আসনৰ ফলত সেইসকল লোক লাভাম্বিত হ'ব সেইসকল ইউপিএফৰ ৰেজিষ্টাৰ থানাত থাকিব আৰু ইউপিৰ এইসকল লোক লোকেও লাভাম্বিত হ'ব পাৰিব যিসকল পূৰ্বে পিএফৰ ৰেজিষ্টাৰ নাছিল আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰেক ব্ৰেকিং নিউজটো মুকলি হৈছে বহুত ভাল খবৰসমূহ অসমবাসীৰ ৰাইজৰ বাবে কিয়নো বিধানসভা অধিৱেশনত যি মাইক্ৰফাইনেন্সৰ লোন ৰেহাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু তাৰ পিছতে ৰাজ্য চৰকাৰ কঠোৰ হৈছে ঋণ বিচাৰি ঘৰলৈ যাব নোৱাৰিব মাইক্ৰফাইনেন্সৰ কোনো এজেণ্ট আৰু সংবাদ মাধ্যমৰ আগত এই কথা স্পষ্ট কৰি কয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইয়াত প্ৰথমতে কৈছে যে মাইক্ৰফাইনেন্সৰ বিৰুদ্ধে কঠোৰ চৰকাৰ আৰু লগতে অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে ঋণ বিচাৰি ঘৰলৈ যাব নোৱাৰিব কোনো মাইক্ৰফাইনেন্সৰ এজেণ্ট আৰু অতি গুৰুত্বপূৰ্ণ ভাল খবৰটোৱে হৈছে যে ঋণ ঘূৰাই নিদিলেও ঘৰলৈ যাব নোৱাৰিব মাইক্ৰফাইনেন্সৰ এজেণ্ট আৰু লগতে ইয়াত কৈছে কেৱল জাননীহে দিব পাৰিব আৰু ইয়াত কৈছে দুটাতকৈ অধিক ঋণ প্ৰদান কৰিব নোৱাৰিব আৰু ইয়াত কৈছে বাজেয়াপ্ত কৰিব নোৱাৰিব ব্যক্তিগত সা সম্পত্তি আৰু ইয়াত কৈছে যে জোৰাজনকে উঠাব নোৱাৰিব কোনো সা সম্পত্তি আৰু এই অভয়বাণী হিমন্ত আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ বহুতে ভয়ংকৰ খবৰ মুকলি হৈছে অসমবাসীৰ বাবে কিয়নো দুই তিনিবাৰকৈ ৰন্ধন গেছ চিলিণ্ডাৰ দাম বৃদ্ধি হোৱাৰ পাছতে পুনৰ দাম বৃদ্ধি পালে ৰন্ধন গেছৰ চিলিণ্ডাৰ মূল্য আৰু লগতে অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে অইল মাৰ্কেটিং কোম্পানী এইচ পি চি এল আৰু বি পি চি এল আৰু আই অ' চি ৰন্ধন গেছৰ চিলিণ্ডাৰ দাম বৃদ্ধি কৰিছে কোম্পানীটোৱে ইতিমধ্যে ডিচেম্বৰ মাহতে গেছ চিলিণ্ডাৰ দাম বৃদ্ধি দুবাৰকৈ কৰিছিল 100 টকা বঢ়াইছিল আৰু যাৰ পিছত ৰাজ্যবাসী বিন্দুৱে 14.2 কিলোগ্ৰাম এল পি জি চিলিণ্ডাৰ দাম 644 টকাৰ পৰা বৃদ্ধি কৰি 698 টকা হৈছিল অৱশ্যে এইবাৰ ৰাজ্যবাসীবিহীন ৰাজ্যবাসী আৰু কিৰিয়াত কৈছে অৱশ্যে এইবাৰ ৰাজ্য সাহায্যবিহীন চিলিণ্ডাৰ দাম বৃদ্ধি কৰা নাই বাণিজ্যিক চিলিণ্ডাৰ দামহে বৃদ্ধি কৰা হৈছে আৰু লগতে ইয়াত কৈছে বিগত মাহত বাণিজ্যিক গেছ চিলিণ্ডাৰ দাম 91 টকা বৃদ্ধি কৰা হৈছিল নৱেম্বৰ মাহত 19 টকা কিলোগ্ৰাম কমাৰ্চিয়েল চিলিণ্ডাৰ উপভোক্তাই 1290 টকা লাভ কৰিছিল ডিচেম্বৰৰ পৰা কমাৰ্চিয়েল গেছ চিলিণ্ডাৰ দাম 91 টকা বাঢ়িছিল আৰু চিলিণ্ডাৰ দাম হৈছিল 1381 টকা পৰ্যন্ত আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজটোৱে মুকলি হৈছে কিন্তু ৰাজ্যৰ ৰাজনীতি টোল পাৰ লগাই থকা ৰূপজ্যোতি কুৰ্মী পুনৰবাৰ বিস্ফোৰণ মন্তব্য আৰু লগতে ইয়াত কৈছে মাহীয়ে শেষত নিজৰ মাতৃকে প্ৰতাৰণা কৰিলে অজন্তা নিগক ৰূপজ্যোতি কুৰ্মীৰ কটাক্ষ লগতে ইয়াত কৈছে ইংৰাজী নৱবৰ্ষৰ দ্বিতীয় দিনা সন্ধ্যা অসমৰ অসম বিধানসভাৰ বিৰোধী দলপতি দেৱদত্ত শইকীয়া মৰিণীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু প্ৰাক্তন মন্ত্ৰী গৌতম বৰাক লগতে গুৰুজনাৰ জন্মস্থান শ্ৰী শ্ৰী বটদ্ৰৱা থানত উপস্থিত হয় আৰু তাত সাংবাদিকৰ সৈতে সন্মুখত দেৱদত্ত শইকীয়াই বিভিন্ন সময়ত নিজৰ স্বাৰ্থৰ বাবে বিভিন্ন জনাই দল ত্যাগ কৰে তেওঁলোকে নিশ্চিতভাৱে নিজৰ স্বাৰ্থৰ বাবে দল ত্যাগ কৰিছে আৰু ইয়াত কৈছে যে অজন্তা নিগক 20 বছৰ কংগ্ৰেছৰ মন্ত্ৰী বিধায়ক হৈ থাকি নিৰ্বাচনৰ আগত কৰা দল ত্যাগে কংগ্ৰেছৰ কোনো ক্ষতি নকৰে বুলি মন্তব্য প্ৰদান কৰে আনহাতে বিধায়ক ৰূপজ্যোতি কুৰ্মী আৱেগিক হৈ শংকৰদেৱ গুৰুজনাৰ ওচৰৰ পৰা চাব আহিলোঁ তেওঁ কয় যে মোৰ চকুপানী ওলাল মই বটদ্ৰৱা ভাওনাত ভাও ল'ম বুলি মন্তব্য প্ৰদান কৰি লগতে অজন্তা নিগক মাহী বুলি সম্বোধন কৰি মাহী কৃষ্ণকহে বুলিলোঁ বুলি কয় লগতে অতি গুৰুত্বপূৰ্ণ কথা ইয়াত কৈছে মাহী 20 বছৰ মন্ত্ৰী হৈ থাকি অৱশেষত নিজৰ মাক কংগ্ৰেছক এৰিলে আৰু লগতে ইয়াত কৈছে এক সময়ে উত্তৰ দিব বুলিও তাৎপৰ্য মন্তব্য আজি বটদ্ৰৱা থান দৰ্শন কালত মৰিগাঁও জিলা কংগ্ৰেছৰ সংখ্যালঘু বিভাগৰ সভাপতি ডক্টৰ আছিফ মহম্মদ নজৰ আৰু দেৱদত্ত শইকীয়া সহধৰ্মী বদনদনা শইকীয়া আৰু ৰূপজ্যোতি কুৰ্মীৰ সহমৃধনী মস্নুৰীয়া বৰদলৈকে প্ৰমুখ্য কৰি কংগ্ৰেছৰ কেইবাজনো নেতাক উপস্থিত